দিল্লিতে প্রতারকের ফাঁদ থেকে বেঁচে ঘরে ফিরে এলো দিল্লি থেকে ফিরে এসে তারা শিলচর আশ্রম রোডের ভ্যালুয়ার প্রাইভেট লিমিটেড নামে একটি প্রশিক্ষণ সেন্টারের ম্যানেজার বিবেক কুমার দাস সহ আটজনের বিরুদ্ধে লিখিতভাবে ভাবে কাছাড়ের পুলিশ সুপারের কাছে প্রতারণার অভিযোগ দায়ের করেন সংবাদ মাধ্যমের সাথে কথা বলতে গিয়ে কাছারের পুলিশ সুপার নুমাল মাহাতো জানান এই বিষয়ে পুলিশ তদন্ত শুরু করেছে এবং যে যুবতীরা প্রতারণার শিকার হয়েছেন তাদেরকে ন্যায্য বিচার পেয়ে দেবেন এবং ভ্যালুয়ার ফেভটেক্স প্রাইভেট লিমিটেডের বিষয়ে তথ্য সংগ্রহ করতে নেমেছে পুলিশ পুলিশ সুপার জানান তদন্ত অব্যাহত রয়েছে তদন্তর পরে আসল রহস্য বেরিয়ে আসবে নিউজ অবিকল কালি দশগ মহিলা মানে মানে দশগুলো আমার আহিলে আহি ওসি কলেজে একটা অভিযোগ দিছে যে স্কিল ইন্ডিয়ার আন্ডারত ইয়াতে তেওঁলোকে নাৰ্ছ বা ধাত্ৰীৰ ট্ৰেইনিং তেওঁলোকে কৰিছিলে আৰু কৰাৰ পাছত তেওঁলোকক প্লেচমেণ্ট দিয়া হ'ব বুলি এটা এজেঞ্চিয়ে তেওঁলোকক দিল্লীৰ এখন নয়দাত চিষ্ট এ এখন মেডিকেল কলেজ চাৰদা মেডিকেল কলেজত তেওঁলোকক এপইণ্টমেণ্ট লেটাৰ অফাৰ কৰিছিলে আৰু তেওঁলোকে তালৈ শাৰদা কলেজ চাৰদা মেডিকেল কলেজত তেওঁলোকে প্লেচমেণ্টৰ কাৰণে ইয়াৰ পৰা গৈছে ইয়াৰ পৰা ত্ৰিছগৰাকী ছোৱালী তেওঁলোকে প্লেচমেণ্টৰ কাৰণে তাত গৈছে আৰু যোৱাৰ পাছত তেওঁলোকক নয়দালৈ বা সেই যিখন মেডিকেল কলেজৰ কথা অফাৰ লেটাৰ আহিছিলে তাত তেওঁলোকে যোৱা নাই আৰু তেওঁলোকক কিছুদিন হাৰিয়ানাত এজেগাত এথেকা এঠেকাই ৰাখি তাৰ পাছত তেওঁলোকক ঘাজিয়াবাদলৈ লৈ গৈছিলে ইউ পি আৰু ঘাজিয়াবাদত বেলেগ এখন প্ৰাইভেট হস্পিটেলত তেওঁলোকক প্লেচমেণ্ট দিয়া হৈছিলে কিন্তু তাত তেওঁলোকক তেওঁলোকক ধাত্ৰীৰ বা নাৰ্ছিঙৰ কোনো কাম তেওঁলোকক শিকোৱা নাছিলে বা মানে কামত লগোৱা নাছিলে তেওঁলোকক মানে যেনেকৈ মানে হাউচমেইট হিচাপে বা তাত তেওঁলোকক তাত হাউচ কিপিং হিচাপে তেওঁলোকক ব্যৱহাৰ কৰিছিলে গতিকে তেওঁলোকৰ পৰা যোৱাকালি তেওঁলোকে আহিছিলে আজি ব্যক্তিগতভাৱে নিজে তেওঁলোকৰ ষ্টেটমেণ্ট লৈছোঁ কাৰণ এই যি যিকেইগৰাকী ছোৱালী ইয়াৰ পৰা গৈছিলে তেওঁলোক অকল আমাৰ এই জিলাখনেৰে নহয় চুবুৰীয়া দুয়োখন জিলাৰ পৰাই তেওঁলোক আছে আৰু তেওঁলোকে একেলগে ত্ৰিছগৰাকী ছোৱালী তালৈ গৈছিলে আৰু তাৰ পৰা তেওঁলোকে ওঠৰগৰাকী ছোৱালী ইতিমধ্যে তেওঁলোকে কৈছে যে তেওঁলোকে তাৰ পৰা পলাই আহিছে আৰু আহি তেওঁলোকে ঘৰলৈ আহিছে আৰু তেওঁলোকে যি হাৰাশাস্তিৰ সন্মুখীন হ'ল তাৰ কাৰণে তেওঁলোকে আমাক অভিযোগ কৰিছে আমি গোটেই বিষয়টো অনুসন্ধান কৰি আৰু তেওঁলোকৰ সম্পূৰ্ণ ষ্টেটমেণ্ট জবানবন্দী ব্যক্তিগতভাৱে লৈছোঁ তেওঁলোকৰ কথা শুনিছোঁ আৰু শুনি এটা আমি মোকৰ্দমা ৰুজু কৰিছোঁ আৰু এই মোকৰ্দমা ৰুজু কৰি আমি উপ আৰক্ষী অধীক্ষক প্ৰিয়া বড়ো আছে আমাৰ লগত তাইক গোটেই বিষয়টো আমি অনুসন্ধান কৰিবলৈ দিছোঁ আৰু তাই গোটেই বিষয়টো অনুসন্ধান কৰি আছে আৰু অনুসন্ধান কালত যাৰ বিৰুদ্ধে এটা মানে যদি তথ্য পোহৰলৈ আহিব বা তেওঁলোকৰ মটিভ কি আছিলে গোটেই বিষয়টো আমি অনুসন্ধান কৰি আছোঁ আৰু তেওঁলোকৰ ষ্টেটমেণ্টত কিছুমান এনেকুৱা কথা ওলাইছে যিটো কথা আমি আমাক আমি মানে কথাখিনি শুনি আমি ভাবিছোঁ যে তেওঁলোকে যিসকলে তেওঁক যিসকলে লৈ গৈছিলে বা তেওঁলোকক প্লেচমেণ্ট দিবলৈ লৈ গৈছিলে তেওঁলোকৰ যিটো মটিভ আছিলে সেই মটিভটো আমি পৰীক্ষা নিৰীক্ষা কৰি আছোঁ তাৰ যদি আমি দেখা পাওঁ যে এইটোত তেওঁলোকৰ বিৰুদ্ধে যদি আমি তথ্য পোহৰলৈ আহে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম মানগত ব্যৱস্থা লওঁ